হ্যালো, কি খবর? সবরে আশা করো সবে ভালে আছে। এতিয়া আমি আহিছো কালাংকুট বিচ একটা শেকলে। ইমান ধুনিয়া ভিউ, এখানে বহি আছো, ইমান আরাম লাগিছে। এতিয়া ধুনিয়াকৈ ভাবিছো পিনা কলাডা এটা খাও আর কিবা কিবি খাম, আপনাদের দেখাই যাম। মো আপনাক আগফালের ভিউ দেখাই আছো, রক্ষিত। এইখন সাগৰ আৰু আমি বহি আছোঁ সাগৰৰ কাষৰ শেকত, কালাংকুট বিচত। ইমান ধুনীয়া লাগিছে, ইমান ধুনীয়া বতাহ মাৰি আছে। যদিও ৰ'দ দিছে, কিন্তু সেই বতাহটোৱে মানে গোটেই গৰমখিনি কাটি পেলাইছে, কাটি দিছে। চ' এতিয়া ফাৰ্ষ্ট ড্ৰিংক আমাৰ আহিছে পিনা কলাডা ফাৰ্ষ্ট ককটেইল গোৱাৰ। আৰু নেক্সট আহি গ'ল এইটো ধুনীয়া লবষ্টাৰ। ইমান ধুনীয়া লাগিছে দেখিবলৈ, চাওকচোন লবষ্টাৰটো। আৰু খাবলৈতো আৰুৱেই ধুনীয়া লাগে। তাৰপিছত এয়া বাবাই চিল মাৰিলে, নিজৰ অকণমান জাকুজি ফিল ল'লে ঘৰলৈ আহি, মানে পেণ্ট হাউচলৈ আহি। সন্ধিয়া এয়া সব আহি পালে ফ্ৰেণ্ডছবোৰ এয়াৰপৰ্টৰ পৰা। তাৰপিছত আমি অলপমান ওলাই গ'লোঁ ইভিনিং ধুনীয়াকৈ। এয়া সবে একদম হাঁহি ফূৰ্তি, এভৰিওৱান ইজ স্মাইলিং ফেচ। চ' আমি এতিয়া আহিছোঁ ভগতৰ বীচ। ইয়াতে কি কি পায় ময়ো নাজানো, কিন্তু বহুত ভাল ভাল চুভেনিয়াৰ শ্বপ আছে আৰু বহুত ভাল ভাল ৰেষ্টুৰেণ্টছ আছে। কিন্তু আমি ফৰেষ্টৰ কেইখনত নোসোমালোঁ, অকণমান চুমৰিমে সোমাই আহিছোঁ। পুৰা বীচৰ মাজত, মানে পুৰা সাগৰৰ ওচৰত। চ' আপোনালোককো চিনটো দেখাই আছোঁ, ৱেইট। চ' আমি এই ওপৰৰ পৰা চিৰিপা নামি আহিছোঁ আৰু সেইখন যে ঢৌ দেখি আছে, সেইখন সাগৰ। আমি চাই চিন্তি নামিব লাগিব, নহ'লে পৰি মৰিম পুৰা এনেকৈ। তলত বাৰু নামাত নামি গ'লোঁ, কিন্তু এতিয়া ওপৰলৈ কেনেকৈ উঠোঁ সেইটোৱে চিন্তা আহে। ব্ৰেডছ বনাইছোঁ, গুৱা বাইপচ। ভালেই লাগিছে দেখাত, চাৰিডাল বনাব বুলি ভাবিছোঁ। এইফালে এয়া আমাৰ পল্টন বহি আছে নদীৰ কাষত, ফুলন কেণ্ডেল লাইট বাইপ চিয়াৰ্ছ। চ' তাতে আমি বহি থাকোঁতে মানুহ এটা আহি পেলাই বাবাক সুধিলে যে ফুট মাছাজ ল'ব নেকি। চ' বাবাই সেইকাৰণে ফুট মাছাজ ল'লে ইমান ভাল পালে বোলে, ইমান ৰিলেক্সিং। চ' লাহে লাহে এটা এটাকৈ গোটেইকেইটাই ফুট মাছাজ ল'বলৈ ষ্টাৰ্ট কৰিলে। চ' তেনেকৈ ফুট মাছাজ ল'লে আৰু। চ' সেনেকৈ আমি আহিলোঁ এটা বুম শংকৰ বুলি নামৰ শেকত। অলপমান তাতে কৰিলোঁ পেট পূজা, এইয়া গোটেইবিলাক বহি পেলাই পেট পূজা কৰিব ধৰিছোঁ। আৰু তাৰপিছত আমি গ'লোঁ এটা বঢ়িয়া জেগালৈ, কিন্তু সেইটো জানিবলৈ হ'লে ইউ হেভ টু ষ্টে টিউন টু মাই চেনেল খাই বৈ ফিটিং।